আবৃত্তিৰ কবিতা কিছু সময়ৰ পিছত কি হ'ব? কবি অংকুৰ নাৰ্ভ। কিছু সময়ৰ পিছত কি হ'ব? পাহাৰটো খহি পৰিব, বতাহজাক ধুমুহা হ'ব, পোহৰবোৰ আন্ধাৰ, মুখবোৰ মুখা, কথাবোৰ অকথ্য, বিশ্বাসবোৰ অবিশ্বাস্য। যিটো পাহাৰ চাই চাই আপুনি ভাল পাইছিল সেউজীয়া, পাহাৰটোৰ বুকুৰে বৈ অহা ফটিক পানীৰ জলপ্ৰপাতটো চাই সপোন বিভোৰ হৈ সংকল্প লৈছিল জীৱন ধুনীয়া কৰাৰ। সেই পাহাৰেই খহি পৰিব। যি জাক বতাহৰ কোমল সংগীত শুনি আপুনি বসন্তৰ বাসনা বুকুত বান্ধি কাৰোবাৰ প্ৰেমত পৰিছিল, হাতত তুলি লৈছিল এপাহ ৰঙা ফুল। সেই বতাহেই যদি এতিয়া ধুমুহা হয়, যি পোহৰত আপুনি পঢ়িছিল জীৱন পথৰ সকলো সুন্দৰ পাঠ, চকুত আঁকি লৈছিল নতুন ৰঙৰ পৃথিৱী, সেই পোহৰেই যদি এতিয়া আন্ধাৰ হয়, যিবোৰ মুখৰ কথা শুনি আপোনাৰ মানুহৰ প্ৰতি আছিল সঁচা ভালপোৱা আৰু বিশ্বাসৰ এজাক সজীৱ বৰষুণ, বুকুজুৰি সুৰ তুলি ৰুণজুণ ৰুণজুণ, সেই মুখবোৰেই যদি পিন্ধি লৈ মুখা, তেন্তে কথা আৰু বিশ্বাসবোৰ যদি হৈ পৰে অকথ্য অবিশ্বাস্য, কিছু সময়ৰ পিছত কি হ'ব? দুৰ্ঘটনা এটাত ছিগি পৰিব স্নিগ্ধ দুহাত, চিটিকি পৰিব জীয়া এটা সতেজ চিঞৰ, পদুম ফুলৰ সৰোবৰৰ নীলা পানী নিমিষতে হৈ পৰিব ৰক্তাক্ত। যি স্নিগ্ধ দুহাতে আপুনি বা মই সাজিছিলো সপোনৰ সুবৰ্ণ সাম্ৰাজ্য, লিখিছিলো পোহৰৰ কবিতা, যি চিঞৰে আকাশ কপাই বতাহ বোৱাই গাইছিল দেশ প্ৰেমৰ গান, সেই হাতী যদি ছিগি পৰে অথবা সেই চিঞৰি যদি নিমাত হৈ পৰে, কিছু সময়ৰ পিছত কি হ'ব? কিছু সময়ৰ পিছত উৰি আহিব নেকি সেইপাত ব্যাধৰ হৰ, যি পাত সময়ৰ সৰে বিদ্ধ কৰিব কৃষ্ণৰ বুকু? কিছু সময়ৰ পিছত সনাতনৰ সমৰ মাটিত লাগি ধৰিব নেকি বাৰু কৰ্ণৰ ভাগ্যৰ ৰথৰ চকা? কিছু সময়ৰ পিছত কি হ'ব? কোনে জানে, কোনেও নাজানে। নিৰন্তৰ আমি লৈ ফুৰো সেই মনতে সন্দেহ আৰু শংকাৰ মেঘমল্লাৰ অনিশ্চয়তাৰ এখনি আকাশ।
পাত উচিনা উচিনা মুখত নেদেখো পোহৰ জহি যায় খহি যায় প্ৰতিদিন প্ৰতিপল